গুৰুজনাৰ জন্মস্থান ব্ৰতদেৱাথানত বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে শ্ৰী শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ উখল মাখল বৃহত্তৰ ব্ৰতদেৱাথান। শ্ৰী শ্ৰী শংকৰদেৱ গুৰুজনাৰ জন্মস্থান ব্ৰতদেৱাথানত পূৰ্বৰ পৰম্পৰা অনুসৰি বুধবাৰৰ পৰা পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হৈছে শ্ৰীকৃষ্ণৰ দৌল উৎসৱ। পাঁচোটা দিনতেই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা 8-10 লাখ ভক্তৰ আগমন ঘটিব বুলি আশা প্ৰকাশ কৰিছে ব্ৰতদেৱা থান পৰিচালনা সমিতিয়ে। বুধবাৰে পুৱাৰে পৰাও ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা আগমন ঘটিছে লক্ষাধিক ভক্তৰ। এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে গুৰুজনাৰ জন্মস্থান ব্ৰতদেৱা থানত। আটাইকেইটা দিনতেই বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰিছে থান পৰিচালনা সমিতিয়ে। উৎসৱৰ আটাইকেইটা দিনতেই শান্তি সম্প্ৰীতি অটুট ৰাখিবলৈ ইতিমধ্যে সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসনো। শ্ৰী শ্ৰী কৃষ্ণৰ দৌল মহোৎসৱ উপলক্ষে ব্ৰতদেৱা থানৰ পৰা ধিঙৰ সাংবাদিক ছাইদুল ইছলামে যুগুতোৱা এই প্ৰতিবেদন আপোনালোকলৈ আগবঢ়ালো। মই বৰ্তমান উপস্থিত আছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্মস্থান পবিত্ৰ ব্ৰতদেৱা থানত, কিয়নো আজি ইয়াৰ পৰা সমগ্ৰ ৰাজ্যৰ লগতে গুৰুজনাৰ জন্মস্থান ব্ৰতদেৱা থানতো পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে শ্ৰী শ্ৰীকৃষ্ণৰ দৌলযাত্ৰা মহোৎসৱটো। এই মুহূৰ্তত মোৰ লগত থান পৰিচালনাৰ বিষয়ববীয়াসকল উপস্থিত আছে, তেখেতসকলৰ পৰা জানিব বিচাৰিম এইবাৰ কেনেধৰণৰ প্ৰস্তুতি আৰু কিমান এইবাৰ কেনেধৰণৰ প্ৰস্তুতি চলিছে আৰু কিমান ভকত সমগ্ৰ আমাৰ পৰম্পৰাগত দৌল উৎসৱৰ যি শ্ৰী শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ, ই এটা পবিত্ৰ উৎসৱ। গুৰুজনাই 21 বছৰ বয়সতে প্ৰথমে বৰদোৱাত এই দৌল উৎসৱৰ প্ৰতিষ্ঠা কৰিছিলে আৰু এই দৌল উৎসৱত আমাৰ যি পাঁচদিনীয়া কাৰ্যসূচী, এই পাঁচদিনীয়া কাৰ্যসূচীত আমি আশা কৰিছোঁ 8-10 লাখ ভক্ত ইয়াত সমবেত হ'ব। এই ভক্তসকল আদৰিবলৈ আমি ব্ৰতদেৱা শ্ৰী শ্ৰী থান পৰিচালনা সমিতিয়ে সম্পূৰ্ণ যোগাৰ ৰাখিছোঁ আৰু সম্পূৰ্ণভাৱে আমাৰ উপসমিতিবিলাকে কাম কৰি আছে। আমি ভাবিছোঁ সুন্দৰভাৱে আমি ভক্তসকলক আদৰণি জনাব পাৰিম আৰু গুৰুজনাৰ শ্ৰীচৰণত আমি প্ৰণাম জনাইছোঁ। আমি যাতে এই সুন্দৰ দৌল উৎসৱত যি গুৰুজনাৰ লক্ষ্য আৰু আদৰ্শ, সমতা, সংহতি, ঐক্য, বিভিন্ন জাতি জনগোষ্ঠীৰ একতা, এইখিনি যাতে আমি ফলৱতী কৰিব পাৰোঁ, সেয়েহে আমি এই পাঁচদিন সফল হ'ম বুলি আমি আশা ৰাখিম। হয়, প্ৰতিদিনাই লাখ লাখ ভক্তৰ সমাগম ঘটিব গুৰুজনাৰ জন্মস্থান ব্ৰতদেৱা থানলৈ আৰু সেই ভক্তসকলক আদৰিবলৈ ইতিমধ্যে থান পৰিচালনা সমিতিয়ে সম্পূৰ্ণভাৱে সাজু আছে। কথাটো কি, গুৰুজনাৰ এই পবিত্ৰ জন্মভূমিত গুৰুজনাৰ সেই 21 বছৰ বয়সৰ যি শ্ৰীকৃষ্ণৰ দৌল যাত্ৰা, এই দৌল যাত্ৰাৰ যি পৰম্পৰা, সেই পৰম্পৰা গুৰুজনে বৰদোৱা ত্যাগ কৰাৰ পিছত পুনৰ যেতিয়া বৰদোৱা উদ্ধাৰ হ'ল 1640 বছৰ অৰাজক হৈ আছিল, গতিকে 1556 খ্ৰীষ্টাব্দত বৰদোৱা পুনৰ উদ্ধাৰ হোৱাৰ দিনৰ পৰা এই মুহূৰ্তলৈকে আমি গুৰুজনাৰ সেই শৈলী, সেই দৌল দৌল মহোৎসৱ আমি পৰম্পৰাগতভাৱে পালি আহিছোঁ। প্ৰথম আজিৰ দিনটো হ'ল গণ উৎসৱ। আজি কীৰ্তনঘৰৰ পৰা ভগৱন্তৰ বাংময় মূৰ্তিক তাৰপৰা আমি অস্থায়ী মঞ্চ মানে বেদীলৈ লৈ অহা হয় গায়ন বায়নে ৰাম ধেমালি গীতৰ মাজেদি, আনি তাত নোৱাই ধুৱাই নতুন বস্ত্ৰ পৰিধান কৰি তাতে পূজা সেৱা চলে আৰু ভকতসকলে পুৰা ৰাতি নাম গুণ, আইতীসকলে কুৰুলি মংগলধ্বনিয়ে নাম গুণ গাই পেলাই অতিবাহিত কৰে গোটেই ৰাতি। বৰদোৱাৰ দৌল উৎসৱৰ এটা বিশেষ কথা, ইয়াত নিশা ই কেতিয়াও বন্ধ হৈ নাথাকে, দিনে ৰেখাই সমান গতিত 5 দিন চলে। গতিকে পিছদিনাখন পুৱা পূৰ্ণিমা আৰু সেই পূৰ্ণিমাৰ দিনা